ধন্যবাদ সদায় গাই থকা নহয় যদিও লাগে বহুত এই ধৰণৰ পৰিৱেশ লাগে সময় এতিয়া লাহে লাহে সেফালে দিম বুলি ভাবিছোঁ বাটটো হেৰুৱাই যায় কৰি থাকোঁ কাম যিহেতু দেশত বিদেশত নিজৰ নাম কৰিবলৈ চেষ্টা কৰি আছিলোঁ কিন্তু এতিয়া বস্তুটো ইফালে টানি আহিছে আপোনালোকৰ আমাৰ সত্ৰাধিকাৰ আপোনালোকৰ আগত বহি আছে এয়া গোসাঁই আমাৰ কুশদা এওঁলোকৰ গাইডেঞ্চত মই আৰু অধ্যয়ন কৰিম আৰু সময় দিম বুলি ভাবিছোঁ আৰু আজিকালি ল'ৰা ছোৱালীয়ে ফুলটো শিকিব লাগে সকলোৱে গাব লাগে নাচটো শিকিব লাগে সত্ৰীয়া নাচৰ যিখিনি তলৰ গীত মইতো বাৰে বাৰে কৈ থাকোঁ সত্ৰীয়া নাচটো এটা মেজৰ ডান্স হিচাপে লোৱা হৈছে গোটেই ভাৰতবৰ্ষত 8টা মেজৰ ডান্সৰ ভিতৰত এই নৃত্যটোৱে কিন্তু এতিয়াও বহুজনক ওপৰলাৰ কাৰণে উপাৰ্জনৰ কাৰণে কৰা হয় এই নাচ যিহেতু এইটো এটা ক্লাছিকেল ডান্স বুলি লোৱা হৈছে তাৰ তলৰ যিখিনি গীত বাজে নাচৰ আঁৰত সেইখিনি ক্লাছিকেল যদি আমি কৰিব পাৰোঁ ভাৰতবৰ্ষৰ আগত তুলি ধৰিব পাৰোঁ সেইটো ভাল হ'ব কাৰণ কি দুই ধৰণৰ ক্লাছিকেল আছে বাহিৰত এটা হ'ল কাৰ্ণাটিক চাউথৰ ফালে এটা হ'ল হিন্দুস্তানী নৰ্থ ইণ্ডিয়ান আমাৰখিনি কিন্তু কাৰ্ণাটিকো নহয় হিন্দুস্তানী নহয় কিন্তু আমাৰ লোকগীত নহয় এয়া বৰগীত হ'ল ক্লাছিকেলেই গতিকে ক্লাছিকেল নহ'লেও আমাৰ বৰগীত যিহেতু আমি আৰু বৰকৈ যদি স্থাপন কৰিব পাৰোঁ গোটেই পৃথিৱীত মোৰ ভাল লাগিব আমাৰ সকলোৰে ভাল লাগিব গতিকে আমাৰ ল'ৰা ছোৱালীক ফুলটো ধৰিব লাগে গীতখিনি আকৌ শিকিব লাগে ভালকৈ আৰু নাচৰ যিখিনি এক্সাৰচাইজখিনি কৰে নাচৰ কাৰণে আমাৰ মাটিৰ অখৰাখিনি সিমান গ্ৰামাটিকেল সিমান টেকনিকেল সেইখিনি ল'ৰা ছোৱালী যদি এনেও আমি নানাচা ল'ৰা ছোৱালী অসমত ল'ৰা ছোৱালী কৰি থাকে আজিৰ দিনত যিমান বেমাৰ আজাৰ হৈছে সেইবোৰ নোহোৱা হ'ব গতিকে আমি গুৰুজনাই বহুত ভাবি চিন্তি কৰি গৈছিল সেইখিনি আগবঢ়াব লাগে আৰু যিসকলে কৰি আছে আগবঢ়াইছে সকলোকে মই ধন্যবাদ জনাইছোঁ আৰু সেৱা যাচিছোঁ বহুত ধন্যবাদ মোক ইয়ালৈ আমন্ত্ৰণ জনোৱাৰ কাৰণে